নমস্কার বন্ধুগণ, মোৰ নাম ঋষিকেশ নাথ, আপোনালোকে চাই আছে ফান উইথ ঋষি ইউটিউব চেনেল। বহুতো ষ্টুডেণ্টে মোক সুধি আছিল যে দাদা, এছাম ডাইৰেক্ট ৰিকুৱাৰমেণ্টৰ চিলেবাছ ইতিমধ্যে ডিক্লেয়াৰ কৰি দিয়া নাই নেকি? সেয়ে আজি এই ভিডিঅ'ত আলোচনা কৰিম এছাম ডাইৰেক্ট ৰিকুৱাৰমেণ্ট চিলেবাছ 2022 গ্ৰেড 3 and 4 পষ্টৰ কাৰণে যি চিলেবাছ, সেই চিলেবাছ ইতিমধ্যে ডিক্লেয়াৰ কৰি দি দিছে। এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত সেই চিলেবাছখনৰ লিংক মোৰ দিয়া আছে, তাৰ পৰাও ডাইৰেক্ট ডাউনলোড কৰি ল'ব পাৰিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখিনি হ'ল চিলেবাছখন, এছাম ডাইৰেক্ট ৰিকুৱাৰমেণ্ট চিলেবাছ 2022 গ্ৰেড 3 and 4ৰ কাৰণে যি পষ্ট ওলাইছে, সেই পষ্টৰ চিলেবাছ। ইয়াতে নাম্বাৰ ছিষ্টেমটো দিয়া আছে, টোটেল মাৰ্ক থাকিব 100 আৰু টাইম থাকিব 120 মিনিট, মানে 2 ঘণ্টা সময় থাকিব। ইয়াত আহিছোঁ গ্ৰেড 3 চিলেবাছ অফ এছাম ডাইৰেক্ট ৰিকুৱাৰমেণ্ট 2022। প্ৰথম থাকিব ইংলিছ, ইংলিছৰ তোমালোকে কি কি পঢ়িব লাগিব ইয়াত সম্পূৰ্ণ দিয়া আছে, সেইখিনি চাই ল'ব। তাৰপিছত লাগিব জেনেৰেল নলেজ, জেনেৰেল নলেজৰ ভিতৰত তোমালোকে কি কি চাব লাগিব এইখিনি ইয়াত দিয়া আছে, সেইখিনি চাই ল'ব। জেনেৰেল নলেজৰ পিছত আহিব কাৰেণ্ট এফেয়াৰ্ছ, কাৰেণ্ট এফেয়াৰ্ছতো জানাই কি কি চাব লাগে। তাৰপিছত আহিব ৰিজনিং, ৰিজনৰ পিছত লাগিব এপ্টিটিউড। তাৰপিছত আহিব গ্ৰেড 4ৰ বস্তুৰ বাবে ইয়াত চিলেবাছখিনি দিয়া আছে। প্ৰথমতে লাগিব ইংলিছ, ইয়াত ইংলিছৰ ভিতৰত কি কি চাব মানে টপিক পঢ়িব লাগিব ইয়াত সম্পূৰ্ণ ডিটেইলছ দিয়া আছে। তাৰপিছত লাগিব এপ্টিটিউড, তাৰপিছত লাগিব ৰিজনিং, তাৰপিছত জেনেৰেল নলেজ, এই চাৰিটাই লাগিব গ্ৰেড 4 যিবিলাকে পষ্টত এপ্লাই কৰিছে সেইকেইজনৰ বাবে। এইখিনিয়ে হ'ল আজিৰ ভিডিঅ'টি। যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদি চেনেলটোলৈ নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি যেন। ধন্যবাদ।